launch Barauni Guwahati gas pipeline. Barauni is in Bihar, Guwahati is in Assam of course. Aru এই দুটা স্টেটক মানে কানেক্ট কৰাই হেনা যেটো ইয়েছে গ্যাস পাইপলাইন আছে হেতু প্ৰধানমন্ত্ৰীয়ে লঞ্চ কৰিব এটো কিহৰ আন্ডাৰত লঞ্চ কৰিব देयर इज ए प्रोजेक्ट कल ऊर्जा गंगा प्रोजेक्ट তো আমি ऊर्जा गंगा प्रोजेक्ट কি হয় হেতু আমি জানিম কিন্তু ইয়াৰ আগতে কি আছে এই প্ৰজেক্টটো কোনে এক্সিকিউট কৰি আছে গেইল ঠিক আছে আৰু এটো কৰকৰ চাৰিটা ৰিভাৰ ক্ৰছ কৰিব তিস্তা ৰাইডাক সংকোশ এণ্ড কানামাকাৰা এইবোৰ কোৱেশ্চন বহুত ইজি আৰু বহুত ধুনিয়াকৈ সুধিব পাৰে ঠিক আছে আৰু an integral part of the Jagdishpur Haldia and Bokaro Dharma natural gas pipeline তো আমি ইয়াত সাম যেটো ऊर्जा गंगा प्रोजेक्ट আছে এটো কি বস্তু এটো প্रोजेक्ट আমি কি বুলি কও জগদীশপুৰ হালদিয়া এণ্ড বোকাৰো ধৰ্মা পাইপলাইন প্रोजेक्ट বুলিও কোৱা হয় ঠিক আছে এটো 2016 ত এটো লঞ্চ কৰা হৈছিল ঠিক আছে আৰু পাঁচটা ষ্টেটৰ যেটো মানে এনাৰ্জি ৰিকুয়াৰমেন্ট আছে গ্যাসৰ যেটো জৰুৰত আছে হেতু ফুলফিল কৰিবৰ কাৰণে ইন্ট্ৰোডিউস কৰা হৈছিল ইউপি বিহাৰ ঝাৰখণ্ড ওড়িশা ওয়েস্ট বেংগল ঠিক আছে আৰু এটো 6 মানে বিহাৰৰ 6টা ডিস্ট্ৰিক্টত কানেক্ট কৰিছিল টু দা ন্যাশনাল গ্যাস গ্ৰিড ঠিক আছে আৰু এটো প্ৰজেক্টৰ কথা যদি আমি কওঁ এটো কি কৰে আমাক ক্লিন ন্যাচাৰাল গ্যাসৰ মানে অ্যাক্সেস দিয়ে আৰু এটো প্ৰজেক্ট যেটো আমি কৈ আছো গংগা ऊर्जा প্ৰজেক্ট যেটো আছে ঠিক আছে ऊर्जा गंगा প্ৰজেক্ট এটো কিমান লেংথ কভাৰ কৰিব 3384 কিলোমিটাৰ আৰু তাৰ মাজত যেটো 766 কিলোমিটাৰ আছে এটো ওড়িশাত হ'ব 2618 কিলোমিটাৰ উত্তৰ প্ৰদেশত হ'ব আৰু বাকি আমি কি দেখাবো লাইক বিহাৰ ঝাৰখণ্ড ওয়েস্ট বেংগল আসাম এই সকলোবোৰ ষ্টেটক কানেক্ট কৰা হ'ব আৰু 7 মেইন ষ্টেচন যেটো থাকিব বাৰাণসী পটনা বোকাৰো জামশেদপুৰ কলকাতা ৰাঁচী ভুৱনেশ্বৰ এণ্ড কটক আৰু দিস প্ৰজেক্ট ইজ বিং ইমপ্লিমেন্টেড বাই গেল ইমানখিনি জানিব লাগিব ইয়াত ম্যাপটো মই দি দিছো প্ৰধানমন্ত্ৰী মোদী এটো মানে লঞ্চ কৰিব তো বাৰাণী বিহাৰত আছে গুৱাহাটী ইয়াত আছে চাব পাৰা ঠিক আছে তো দিস gas pipeline is very important from energy sufficiency point of view. Birni Hut